যোৱা এটা ভিডিঅ'ত আমি শিকিছিলোঁ যে এফিলিয়েট মাৰ্কেটিং কেনেকৈ আৰম্ভ কৰিব পাৰি। আজিৰ এই ভিডিঅ'টোত আমি শিকিম যে কেনেকৈ ডাঙৰ কোম্পানী এটাৰ এফিলিয়েট হ'ব পাৰি, তাৰ কাৰণে কি কোৱালিফিকেশ্যন লাগে, বা কেনেকুৱা ধৰণৰ প্ৰগ্ৰেম আমি এজ এ ব্লগাৰ বা ছ'চিয়েল মিডিয়া ইনফ্লুয়েঞ্চাৰ হিচাপে জইন কৰিব পাৰোঁ। গতিকে এই কোম্পানীটো হৈছে এমেজন। আমি সকলোৱে এমেজনৰ পৰা বস্তু কিনি পাইছোঁ, সকলোৱে আমি এমেজনৰ পৰা অৰ্ডাৰ দি পাইছোঁ, আৰু আমি জানো যে এমেজনে সদায় কোৱালিটি প্ৰডাক্ট দিয়ে। ছ' এমেজন এফিলিয়েট হৈও আপুনি আপোনাৰ ব্লগৰ পৰা এটা ভাল ইনকাম কৰিব পাৰে। গতিকে বেছি দেৰি নকৰোঁ, আহক আমি আৰম্ভ কৰোঁ আমি কেনেদৰে এমেজন এফিলিয়েট হৈ পেলাই পইচা ইনকাম কৰিব পাৰোঁ। এমেজন এফিলিয়েট জইন কৰিবলৈ আমি প্ৰথমতেই যাব লাগিব এমেজন ডট ইন এইটো হোম পেজলৈ। এতিয়া একদম তললৈ আপোনালোকে স্ক্ৰল কৰিব, স্ক্ৰল কৰিলে এটা ছেকশ্যন আহিব মেক মানি উইথ আছ। ইয়াতে আপুনি এমেজনত বস্তু বিক্ৰী কৰিবলৈও ইয়াতে এইটো এইখিনিয়ে লিংক চেল অন এমেজন বস্তু বিক্ৰী কৰিবৰ কাৰণে। কিন্তু আমি কি কৰিম, আমি এফিলিয়েট হ'ম, গতিকে বিকাম এন এফিলিয়েট আমি ক্লিক কৰিম, আৰু তেতিয়া এমেজনে আমাক এমেজন এছ'চিয়েটছৰ এইটো পেজলৈ লৈ আহিব। ইয়াত ধুনীয়াকৈ গোটেইখিনি কথা লিখাই আছে, ক'ত ছাইন আপ কৰিব লাগিব, তাৰপিছত কেনেকৈ প্ৰডাক্ট ৰেকমেণ্ড কৰিব লাগে। তো প্ৰথম ষ্টেপ হৈছে ইয়াতে ছাইন আপ কৰা, তাৰপিছত ৰেকমেণ্ড কৰিব পাৰে আপুনি আপোনাৰ নিজৰ ব্লগত বা ছ'চিয়েল মিডিয়াত, আৰু 10%লৈকে এফিলিয়েট ফিজ ইয়াৰ পৰা আৰ্ণ কৰিব পাৰে। গোটেইখিনি কথা খুব ধুনীয়াকৈ চবতে লিখাই আছে, আপুনি কেনেকৈ এই প্ৰগ্ৰেমটোলৈ কোৱালিফাই কৰিব, তা এই গোটেই ৰিকুৱাৰমেণ্টখিনি আছে, কি লিখা ব্লগত কি লিখিব লাগিব বা ছ'চিয়েল মিডিয়াত কেনেকুৱা লিখিব লাগিব, কেনেকুৱা প্ৰডাক্ট আপুনি প্ৰমোট কৰিব পাৰে এফিলিয়েট মাৰ্কেটিঙৰ কাৰণে, এই গোটেইখিনি কথা এই পেজটোত অত্যন্ত ধুনীয়াকৈ লিখা আছে। গতিকে মই ছাজেষ্ট কৰোঁ যে আপুনি এমেজন এফিলিয়েট হোৱাৰ আগতে অন্ততঃ এবাৰ এই পেজটো ধুনীয়াকৈ পঢ়ি ল'ব, ঠিক আছে। তাৰপিছত আমি আহিম যে এমেজন এফিলিয়েটৰ কেনেকৈনো কমিশ্যন দিয়ে, কেনেকৈনো আৰ্ণ কৰিব পাৰি, যে যিখিনি প্ৰডাক্ট আমি ৰেকমেণ্ড কৰিম মানুহে যদি তাত ক্লিক কৰি পেলাই কিনে আমিনো কিমান পইচা পাম। তো ইয়াতে ধুনীয়াকৈ গোটেই প্ৰডাক্ট কেটেগৰিবিলাকৰ এডভাৰটাইজিং ৰেটছবিলাক দিয়া আছে, ক'ৰবাত 9%, ক'ৰবাত 8%, ক'ৰবাত 2.5, বা ক'ৰবাত 0.2, মোবাইল বা অন্য বেলেগ হেভি জিম ইকুইপমেণ্টৰ কাৰণে 0.2%, আৰু ডাটা ষ্ট'ৰেজ ডিভাইচ বা গোল্ড কইন সেইবিলাকৰ কাৰণে ইয়াতে আছে 10%। তেনেকৈ বেলেগ বেলেগ বিভিন্ন প্ৰডাক্টত কেনেকুৱা ফিক্সড এডভাৰটাইজমেণ্ট ফিজ আছেনে, ক'ৰবাত ক'ৰবাত বাউণ্টি ফিজ এটা দিয়া হয় যেনেকুৱা প্ৰাইম মেম্বাৰশ্বিপত, বা এমেজন বিজনেছত বাউণ্টি ফি এটা দিয়া হয়। গতিকে এই গোটেইখিনি ভালকৈ চালি জাৰি চোৱাটো অত্যন্ত প্ৰয়োজনীয়, কাৰণ এমেজন এটা খুব ডাঙৰ কোম্পানী আৰু তেওঁলোকৰ ৰুলছ এণ্ড ৰেগুলেশ্যনছবিলাকো খুব ষ্ট্ৰিক্ট। যদি কেতিয়াবা কিবা কাৰণত তেওঁলোকে গম পায় যে আপুনি তেওঁলোকৰ ৰুলবিলাক ফ'ল' কৰা নাই, তেওঁলোকে আপোনাৰ এমেজন এছ'চিয়েট একাউণ্টটো আনকি ক্ল'জ কৰি দিব পাৰে। গতিকে আমি কোৱালিফিকেশ্যন ৰিকুৱাৰমেণ্ট আৰু ফ্ৰী স্কেডিউলখিনি গোটেইখিনি ভালকৈ জনাটো অত্যন্ত প্ৰয়োজনীয়। আৰু এমেজন এফিলিয়েট জইন কৰাটো একদম ফ্ৰী, ইয়াৰ কাৰণে 1 টকাও আপুনি কাকো দিব নালাগে। গতিকে কেনেকৈ ছাইন আপ কৰিব সেইখিনি কথা বলক আমি এতিয়া চাই লওঁ। প্ৰথমতে এটা একাউণ্ট ক্ৰিয়েট কৰিব লাগিব। একাউণ্টটো ক্ৰিয়েট কৰাৰ পিছত আপোনাৰ ইমেইল বা আপোনাৰ ফোনলৈ OTP আহিব। OTP দি জইন কৰাৰ পিছত এই ফৰ্মখন আহিব, ইয়াত পে' নেম মানে আপোনাৰ বেংক একাউণ্টত যেনেকুৱাকৈ নামটো আছে তাতে লিখিব, এড্ৰেছ দিব, ফোন নম্বৰ দিব, তাৰপিছত এইটো পেজ আহিব। ইয়াতে আপুনি আপোনাৰ এডবিলাক মোবাইল এপত দিয়ে নে আপোনাৰ ৱেবছাইট বা ব্লগত দিয়ে সেইটো আপোনাৰ কথা। অ'কে, তো কেনেকৈ দিব, আপোনাৰ ৱেবছাইটত যিটো আপোনাৰ ব্লগ এড্ৰেছ বা আপোনাৰ ব্লগৰ যিটো এড্ৰেছ হওক সেইটো আপুনি ধুনীয়াকৈ ইয়াতে লিখি পেলাই এই এড বাটনটোত ক্লিক কৰিলে সেইটো তাতে এড হৈ যাব, লিষ্টেড হৈ যাব আপোনাৰ এমেজন এছ'চিয়েট একাউণ্টটোৰ কাৰণে। এতিয়া নেক্সট ফেজত কি আহে, নেক্সট ফেজত আহে যে আপুনি
আপোনাৰ কেনেকুৱা ৱেবছাইটটো কি কথা লিখে বা কিহৰ বিষয়ে আপোনাৰ ইয়াতে ৱেবছাইট মানে ৱেবছাইট আৰু ব্লগ দুইটা বস্তুকে বুজায় দেই যদিও মই ৱেবছাইট বুলি কৈছোঁ এই কথাখিনি আপোনাৰ ব্লগৰ ক্ষেত্ৰতো মানে প্ৰযোজ্য হয় তো মই ইয়াতে লিখিছোঁ যে আই ৰাইট এবাউট হাউ টু মনিটাইজ ব্লগিং এণ্ড ৰাইটিং তো মই তেনেকুৱা এই মোৰ ব্লগৰ যিটো মটিভ সেইটো ৰিলেটেড বস্তুহে মই প্ৰমোট কৰিম গতিকে মই ইয়াতে প্ৰথমতে ছিলেক্ট কৰিম মেনুফেকচাৰ এণ্ড পাব্লিছাৰ এণ্ড অথৰ যে এইটোৱে মোক চব বেষ্ট ডিছক্ৰাইব কৰে মোৰ ব্লগটো আৰু মই ইয়াতে কিতাপৰ বিষয়ে যিহেতু লিখোঁ কিতাপটোত এড কৰিম আনাদাৰ টপিকো এড কৰিব পাৰে আৰু আপুনি কোনটো এমেজন বস্তু আপোনাৰ ব্লগত বা আপোনাৰ মোবাইল এপত প্ৰমোট কৰিব সেইটো তেওঁলোকক এইখিনিতে ছিলেক্ট কৰি ধুনীয়াকৈ দিব লাগে তাৰ উপৰিও আপুনি লিখিব লাগে যে কেনেকুৱা ৱেবছাইট আপোনাৰ ব্লগ হ'লে ব্লগ ছিলেক্ট কৰিব এপ হ'লে এপ বা কণ্টেণ্ট মই ইয়াতে দুটা কৰিছোঁ এটা হৈছে মই ব্লগ কৰিছোঁ আৰু এটা কণ্টেণ্ট ৱেবছাইট এতিয়া আনাদাৰ টাইপ এটাও কৰিব পাৰে য'ত আপুনি আদাৰ বা যিকোনো ধৰণৰ আপোনাৰ কেনেকুৱা প্ৰডাক্ট আপুনি কৰে সেইটো আপুনি ছিলেক্ট কৰি ল'ব পাৰে এতিয়া হোঁ কেনেকৈ ট্ৰেফিক আপুনি পঠিয়াব আপোনাৰ ব্লগলৈ সেইটো কথাও তেওঁলোকে ইয়াতে সোধে গতিকে আপুনি যেনেকৈ ট্ৰেফিক পঠিয়াই ইমেইল হওক বা ছ'চিয়েল নেটৱৰ্কছ হওক বা SEO হওক বা লিড জেনেৰেশ্যন বা ব্লগছ এই ধুনীয়াকৈ গোটেইখিনি কথা কৰিব আৰু ক'ত আপুনি এইটো কৰিছে হাউ টু ইউটিলাইজ ইয়ৰ ৱেবছাইট টু জেনেৰেট ইনকাম সেইটো বস্তু তেওঁলোকক ধুনীয়াকৈ ইয়াতে কৈ দিব লাগে এই গোটেইখিনি হৈছে ট্ৰান্সপাৰেঞ্চি তেতিয়া তেওঁলোকেও জানে যে আপোনাৰ ব্লগটো কেনেকুৱা আৰু আপুনি কেনেকুৱা ধৰণৰ প্ৰডাক্ট চুজ কৰিব এইটোৱে কি কৰে আপোনাৰ ব্লগ মানে তেওঁলোকে আপোনাক প্ৰডাক্ট ৰেকমেণ্ড কৰিবলৈ সুবিধা হয় এতিয়া প্ৰাইমেৰী ৰিজনটো সোধে যে কিমাননো জইন কৰিবলৈ কিমান হয় টু মনিটাইজ মাই ছাইট হাউ ডিড ইউ হিয়াৰ এবাউট আছ ৱৰ্ড অফ মাউথ আৰু ইয়াতে এটা কেপচা এটা আহিব সেই কেপচাটো ধুনীয়াকৈ টাইপ কৰি তাৰপিছত টাৰ্মছ এণ্ড কণ্ডিশ্যনৰ যিখিনি আছে যদি আপোনালোকে ইচ্ছা কৰে সেই গোটেইখিনি কথা পঢ়ি চাব পাৰে আৰু তাৰপিছত সেই বক্সটো চেক কৰি দিলে ফিনিছ কৰি দিলে ইয়াতে এটা আপোনাৰ এছ'চিয়েট ষ্ট'ৰ আইডি এটাও ধুনীয়াকৈ দিব ইয়াতে মই মোৰ নিজৰ নামটোৱে লিখিছোঁ আপোনালোকৰ নিজৰ কথা আপোনালোকে কেনেকুৱা নাম দিয়ে আৰু এইটো কি হয় খুব ছিক্ৰেট হয় এইটো কাৰো লগত শ্বেয়াৰ নকৰিব পৰাপক্ষত আৰু এতিয়া আমি ফিনিছ কৰিম আমাৰ একাউণ্ট ক্ৰিয়েশ্যনৰ কামখিনি হৈছে এতিয়া ইয়াতে তেওঁলোকে টেক্সৰ কথা সুধিব আৰু পে'মেণ্টৰ কথা সুধিব গতিকে মই লেটাৰ কৰিছোঁ কাৰণ মোৰ অলৰেডি এটা একাউণ্ট আছে আপোনালোকে নাওত ক্লিক কৰি পেলাই ধুনীয়াকৈ আপোনাৰ টেক্সৰ বেছি নহয় পেন কাৰ্ড উঠে পেন কাৰ্ডৰ এটা কপি আৰু পেন কাৰ্ড আপোনাৰ পেন নাম্বাৰ ইয়াত দিব লাগে এতিয়া এইটোত আপুনি ধুনীয়াকৈ আপোনাৰ কোনে ক্লিক কৰিছে কিমান আৰ্ণিং হৈছে এই ৱেবছাইটটোত আহি পেলাই ধুনীয়াকৈ গম পায় ঠিক আছে ইয়াৰ উপৰিও এটা সহজ উপায় হৈছে আপোনাৰ লিংকবিলাক ইয়াতে লিংক ক্ৰিয়েট কৰিব পাৰি কিন্তু তাতকৈ এটা সহজ উপায় আপুনি কেনেকৈ কৰিব সেইখিনি মই এতিয়াই দেখুৱাম আপোনালোকক তাৰে আগতে মই ক'ব বিচাৰোঁ যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই তো তেওঁলোকেও নিজৰ ফালৰ পৰা কণ্টেণ্ট আইডিয়াছ দি দিয়ে এই কণ্টেণ্ট আইডিয়াছবিলাক আপোনাৰ কেটেগৰীৰ ওপৰত ডিপেণ্ড কৰি পেলাই বেলেগ বেলেগ হ'ব পাৰে কিন্তু যিটোৱে হওক আপুনি ইয়াতে এই যে গেট লিংক বুলি বাটনটো দেখিছে তাত ক্লিক কৰিলে লিংকটো পাব আৰু সেইটো আপোনাৰ ৱেবছাইটত বা আপোনাৰ ব্লগত হাইপাৰ লিংক কৰি পেলাই আপুনি নিজৰ প্ৰডাক্টবিলাক ইয়াত তাতে প্ৰমোট কৰিব এতিয়া প্ৰশ্ন হয় যে প্ৰত্যেকবাৰে আপোনাৰ প্ৰমোশ্যন লিংকটো পাবলৈ এইটো ৱেবছাইটত অহা এমেজন এছ'চিয়েট ৱেবছাইটত অহা প্ৰয়োজনীয় নেকি তো আমি কি কৰিব পাৰোঁ যে প্ৰত্যেকবাৰ আপোনাৰ এটা ৱেবছাইটৰ লিংক পাবলৈ বা এটা প্ৰমোটৰ লিংক পাবলৈ ইয়ালৈ অহাটো প্ৰয়োজনীয় নহয় আপোনাৰ যিটো এমেজন ডট ইনৰ হোম পেজ সেই এমেজন ডট ইনৰ হোম পেজৰ পৰাও ধুনীয়াকৈ আপুনি আপোনাৰ যিকোনো প্ৰডাক্টৰ এটা লিংক পাব পাৰে বলক মই দেখুৱাই দিছোঁ এইটো মোৰ এমেজন ডট ইনৰ হোম পেজ ইয়াতে কি হৈছে এই ওপৰত যেতিয়াই আপুনি এমেজন এছ'চিয়েট হৈ যাব ওপৰত এটা এমেজন এছ'চিয়েট ষ্ট্ৰাইপ চাইট ষ্ট্ৰাইপ বুলি এটা ষ্ট্ৰাইপ আহে
আৰু ইয়াৰ জৰিয়তে আপুনি এমাজনৰ প্ৰত্যেকটো পেজৰ এটা টেক্সট লিংক ইয়াতে পাব পাৰে। অ'কে, তোমাক দেখুৱাই দিছোঁ জুম কৰি পেলাই, এইটো দেখিছেনে গেট লিংক, এইটো যে টেক্সট আছে সেই টেক্সটো ধুনীয়াকৈ আপুনি ফেচবুকতো শ্বেয়াৰ কৰিব পাৰে, টুইটাৰতো টুইট কৰিব পাৰে, আৰু যিকোনো প্ৰডাক্ট আপোনাক লাগে আপুনি এমাজনত চাৰ্চ কৰিলে হ'ল আৰু সেইটো প্ৰডাক্টত গৈ পেলাই তাতে, আৰু এইটো এটা ইণ্ডিভিজুৱেল প্ৰডাক্ট, এটা এণ্টি পলিউশ্যন মাস্ক এটা আছে, ইয়াত দেখিছেনে ওপৰত টেক্সট ইমেজ বা টেক্সট প্লাছ ইমেজ ইয়াত লিখা আছে, আপোনাক যেনেকুৱাই লিংক লাগে তেওঁলোকে এইটো ধুনীয়াকৈ বনাই দিছে। আপুনি ইমেজ হিচাপে প্ৰমোট কৰিব বিচাৰে, এইটো ইমেজৰ লিংক পাব, স্মল ইমেজ লাগে, মিডিয়াম লাগে, লাৰ্জ লাগে, তেনেকৈ টেক্সট প্লাছ ইমেজ যদি আপোনাক লাগে তেওঁলোকে তেনেকৈও কৰিব। আপুনি দেখিছে চাগে ব্লগবিলাকৰ চাইডে চাইডে বা ব্লগবিলাকৰ মাজত কেতিয়াবা চাইড বাৰত এনেকুৱা এটা ইমেজ এটা দেখা যায়, গতিকে যেনেকুৱাই আপোনাক লাগে তেনেকুৱাই এমাজনে আপোনাক দিব। মই নিজে টেক্সট লিংকবিলাক ব্যৱহাৰ কৰি ভাল পাওঁ কাৰণ বেছি ঝামেলা নাথাকে, মোৰ ব্লগৰ যিকোনো এটা এৰিয়াত মই তাতে হাইপাৰ লিংক কৰি পেলাই টেক্সট লিংকটো দিব পাৰোঁ। যিকোনো প্ৰডাক্টৰ কাৰণে হওক আপুনি ধুনীয়াকৈ প্ৰত্যেকটো পেজৰ পৰা এমাজনৰ এই লিংকবিলাক ক্ৰিয়েট কৰিব পাৰে আৰু আপুনি এই লিংকটো ইউজ কৰি পেলাই আপোনাৰ ছ'চিয়েল মিডিয়া হওক বা আপোনাৰ ইমেইলত হওক বা আপোনাৰ ব্লগত হওক ধুনীয়াকৈ আপুনি তাতে এড কৰিব পাৰে আৰু যিকোনো প্ৰডাক্ট প্ৰমোট কৰিব পাৰে। যেতিয়াই আপুনি প্ৰমোট কৰিব তেতিয়াই আপোনাৰ ইনকামটো কি হ'ব তাৰ পৰা আহিব।